Himanta Biswa Sarma aru Hagrama mohilarir bakjutha ebar Himantok Aasuṛ pora kheda khoa neta aikha dile Hagramai BJP nirbachoni istahar sandarbhot kotai kho BPF pradhan jana Himanta Biswajitok tuladhuna Hagramar Himanta Biswajitok kheda khoa neta aikha dui jona ekhe neta kheda khoa dui jona neta বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰকো সমালোচনা হাগ্ৰামাৰ বৰভূমিৰ মসনত দখল কৰাৰ লক্ষ্যৰে ৰাজনৈতিক নেতাসকলে অব্যাহত ৰাখিছে ব্যক্তিগত আক্ৰমণ প্ৰত্যাক্ৰমণৰ অঘোষিত যুদ্ধ ইজনতকৈ একোপচৰা সিজন এবাৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিশ্বজিৎ দৈমাৰি লৈ বাক্য খেল নিক্ষেপ কৰিলে Hagrama মহিলাৰিয়ে বিশ্বজিত দেবাৰিও আৰসু কৰা খেদা খোৱা অল বনস্তৰ সুন্দন আৰসু ইয়া পৰা খেদা খাই আমাৰ বিপিএফ দলৰ শেল্টাৰ লৈছিল এটা বিপিএফ দলৰ থাকিও এই 99 ৰ মাছৰ পৰা পয়সা খাই খাই চাৰি কোটি কিমান বা লাখ পয়সা খাই বলাই এটা আমাৰ দলৰ থাকিলে তো এই পয়সা যে মানুহবিলাক ধৰিব এই কাৰণে বিজেপি চাপ মাৰিল বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰক মন্ত্ৰী হিমন্তৰ ব্যক্তিগত ইস্তাহাৰ বুলি কটাক্ষ বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ হাগ্ৰামাৰ মতে বিটিআৰ চুক্তি আৰু বিটিচিৰ নিৰ্বাচনী ইস্তাহাৰত প্ৰকাশ পাইছে বিজেপিৰ পৰস্পৰ বিৰোধী স্থিতি বিজেপিৰ এই যে মেনিফেষ্টো দিছে খাস মাটি থৌজি মাটি একচনীয়া মাটি যিসকল আছে সিহঁতক ফাটফা দিয়া হ'ব আৰু ইমান ফাটুচ আমাক ভুল ভাবিছে আপুনি চুক্তি কৰি আনিছে এনেকুৱা জাগাত যিসকল আছে ইলিগেল সিহঁতক উচ্ছেদ কৰিব লাগে আৰু আপুনি এতিয়া ইলেকশ্যন ইস্তাহাৰত দিছে মাটিৰ ফাটা দিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দালালৰ জৰিয়তে নিৰ্বাচনী সভাত মানুহ গোটোৱা বুলিও অভিযোগ কৰে হাগ্ৰামা মহিলাৰীয়ে মই ওদালগুৰিত আছো সিও ওদালগুৰিত আছে এইফালে এইফালে ঘূৰি আছে সিও মিটিং কৰি আছে মানুহ নাই হিমন্তৰ মিটিংটো কৰবা 700 কৰবা 1200 কৰবা 1500 এনেকুৱা লাষ্টত খং উঠি পেলাই মানে চাৰ্কিট হাউচত পোৱা চাৰ্কিট হাউচত থাকি পেলাই কোন কোন দালালক মাতিছে মাল দি আছে মাল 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 ইফালে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসক বিটিচি নিৰ্বাচনত সময় নষ্ট কৰাতকৈ নিজৰ সমষ্টিতহে মনোনিৱেশ কৰিবলৈ উপদেশ দিলে মন্ত্ৰী চন্দন ব্ৰহ্মই আগন্তুক বিধানসভা নিৰ্বাচন এপ্ৰিল 2021ত পৰাজিত হোৱাটো পৰাজিত হোৱাটো খাটাং হৈছে ইয়াৰ কাৰণে বেচেৰা ৰঞ্জিত দাস ডাঙৰীয়াই তেখেতে সৰ্বগৰ পৰা ভৱানীপুৰত যাব বিচাৰিছে ভৱানীপুৰ ৰাইজেও তেখেতক পচন্দ কৰা নাই এতিয়া পাঠাচাৰ কুচি সমষ্টিত তেখেতে হা কেণ্ডিডেট তথা ইলেকশ্যন কৰিবৰ কাৰণে প্ৰস্তুত কৰি আছে এতিয়া আমাৰ কথাটো বাদ দিয়ক তেখেতে নিজৰ সমষ্টি বচোৱাৰ কাৰণে চিন্তা চৰ্চা কৰাটো অতি তেখেতৰ কাৰণে প্ৰয়োজনীয় আৰু কাম্য দিছপুৰত মৃত্যুতাৰ পাশত আবদ্ধ থকা হিমন্ত হাগ্ৰামা চন্দন বাহিনীয়ে এতিয়া এনেদৰেই খেলিছে বোকা চতিওৱাৰ খেল ক্ষমতাৰ স্বাৰ্থত অতীত বৰ্তমান পাহৰা নেতাসকলৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব সাধাৰণ ভোটাৰে বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট